গুৱাহাটী লোকসভা সমষ্টিৰ নিৰ্বাচন 7 মে তাৰিখে প্ৰচাৰ অভিযান তুংগত আছে আজি মই দুধনৈ সমষ্টিত গুৱাহাটী লোকসভা সমষ্টিৰ আমাৰ দলৰ প্ৰাৰ্থী বিজুলি কলিতা মেধিৰ হৈ প্ৰচাৰ চলালো আৰু দুধনৈ ৰাইজৰ সমৰ্থন এবাৰ আমি বহুত বেছি ভাল লিড পাম বুলি মই আশা কৰোঁ চক কংগ্ৰেছে আমাক কি দিছিলে ধুতি লুঙি আঠুৱা কম্বল সূতা আৰু সেইটো অমৃত বুলি তেওঁলোকে ভাবিছিলে কিন্তু আজি অসমৰ পৰিৱেশ সলনি হৈছে আজি মানুহক অৰুণোদয় লাগে লাখপতি বাইদেউ লাগে ল'ৰা ছোৱালীক চাকৰি লাগে কৰ্মসংস্থাপন লাগে এতিয়া আমাৰ অসমৰ পৰিৱেশ কংগ্ৰেছৰ দিনতকৈ বহুত বদলি গ'ল আৰু আমি এখন নতুন অসম নিৰ্মাণৰ পথত আগবাঢ়িছোঁ 12খনটো আমি পামেই আমি 13খন আসনৰ কাৰণে চেষ্টা কৰি আছোঁ মানে 14খন হ'লে 13খন বুলি ক'লে কোনোবা এখনটো নাপাওঁ চক আমাৰ বাকী সকলোতো হৈ গ'ল পিছৰ সময়খিনি তেখেতক অনাৰ কাৰণে আমি চেষ্টা কৰিব লাগিব চক আমাৰ লগত ছয় গগৈ আছে এতিয়া 3 গগৈ জোৰ বেছি নে 6 গগৈ জোৰ বেছি বাকচে ক'ব মই যাম পৰহি আছে গুৱাহাটী লোকসভা সমষ্টিৰ নিৰ্বাচন 7 মে তাৰিখে প্ৰচাৰ অভিযান তুংগত আছে আজি মই দুধনৈ সমষ্টিত গুৱাহাটী লোকসভা সমষ্টিৰ আমাৰ দলৰ প্ৰাৰ্থী বিজুলি কলিতা মেধিৰ হৈ প্ৰচাৰ চলালোঁ আৰু দুধনৈত ৰাইজৰ সমৰ্থন এবাৰ আমি বহুত বেছি ভাল লিড পাম বুলি মই আশা কৰোঁ চক কংগ্ৰেছে আমাক কি দিছিলে ধুতি লুঙি আঠুৱা কম্বল সূতা আৰু সেইটো অমৃত বুলি তেওঁলোকে ভাবিছিলে কিন্তু আজি অসমৰ পৰিৱেশ সলনি হৈছে আজি মানুহক অৰুণোদয় লাগে লাখপতি বাইদেউ লাগে ল'ৰা ছোৱালীক চাকৰি লাগে কৰ্মসংস্থাপন লাগে এতিয়া আমাৰ অসমৰ পৰিৱেশ কংগ্ৰেছৰ দিনতকৈ বহুত বদলি গ'ল আৰু আমি এখন নতুন অসম নিৰ্মাণৰ পথত আগবাঢ়িছোঁ 12খনটো আমি পামেই আমি 13খন আসনৰ কাৰণে চেষ্টা কৰি আছোঁ মানে 14খন হ'লে 13খন বুলি ক'লে কোনোবা এখনটো নাপাওঁ চক আমাৰ বাকী সকলোতো হৈ গ'ল পিছৰ সময়খিনি তেখেতক অনাৰ কাৰণে আমি চেষ্টা কৰিব লাগিব চক আমাৰ লগত 6 গগৈ আছে এতিয়া 3 গগৈ জোৰ বেছি নে 6 গগৈ জোৰ বেছি বাকচে ক'ব মই যাম পৰহি আছে গুৱাহাটী লোকসভা সমষ্টিৰ নিৰ্বাচন 7 মে তাৰিখে প্ৰচাৰ অভিযান তুংগত আছে আজি মই দুধনৈ সমষ্টিত গুৱাহাটী লোকসভা সমষ্টিৰ আমাৰ দলৰ প্ৰাৰ্থী বিজুলি কলিতা মেধিৰ হৈ প্ৰচাৰ চলালোঁ আৰু দুধনৈত ৰাইজৰ সমৰ্থন এবাৰ আমি বহুত বেছি ভাল লিড পাম বুলি মই আশা কৰোঁ চক কংগ্ৰেছে আমাক কি দিছিলে ধুতি লুঙি আঠুৱা কম্বল সূতা আৰু সেইটো অমৃত বুলি তেওঁলোকে ভাবিছিলে কিন্তু আজি অসমৰ পৰিৱেশ সলনি হৈছে আজি মানুহক অৰুণোদয় লাগে লাখপতি বাইদেউ লাগে ল'ৰা ছোৱালীক চাকৰি লাগে কৰ্মসংস্থাপন লাগে এতিয়া আমাৰ অসমৰ পৰিৱেশ কংগ্ৰেছৰ দিনতকৈ বহুত বদলি গ'ল আৰু আমি এখন নতুন অসম নিৰ্মাণৰ পথত আগবাঢ়িছোঁ 12খনটো আমি পামেই আমি 13খন আসনৰ কাৰণে চেষ্টা কৰি আছোঁ মানে 14খন হ'লে 13খন বুলি ক'লে কোনোবা এখনটো নাপাওঁ চক আমাৰ বাকী সকলোতো হৈ গ'ল পিছৰ সময়খিনি তেখেতক অনাৰ কাৰণে আমি চেষ্টা কৰিব লাগিব চক আমাৰ লগত 6 গগৈ আছে এতিয়া 3 গগৈ জোৰ বেছি নে 6 গগৈ জোৰ বেছি বাকচে ক'ব মই যাম পৰহি আছে